Hello, Bundukal. Good morning. Moitia Zabole Ulaisa. Airport Oloi. Good morning. Hete Kolo. Ratipa. Itia Atahe Bazisi Hekarne. Good morning. Bulikolo. Our Zune Zune Morsanal to Sayase Bas. Subscribe Korana Tent. Subscribe Korde. Like Korok. Share Korok. Comment Korok. Airport Zabola. Current to Hole Tate. Moe Koto Nazau. Tarpa Mana Ezan Manua. Ibu Hitak. Pick up Koibule Zau. Tentele Bullock. আৰু মোৰ ভিডিঅটো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব লাষ্টলৈ ঠিক আছে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লাইক কৰিবলৈ নাপাহৰিব শেয়ার কৰিবলৈ নাপাহৰিব না কি কও বন্ধুসকল যা মই সিটি বাসলে উঠো সিটি বাসত যাই জালুকবাড়ী লৈ যাম জালুকবাড়ী পাৰ হৈ সেটা বেলেগ গাড়ী ধৰিম হেৰি কি বুলি কয় জালুকবাড়ী পল্টন বজাৰ যাব নেকি জালুকবাড়ী এইখান না যায় পল্টন বজাৰ লৈ যাব মই জালুকবাড়ীতে গাড়ী ৰখিম বাৰু জালুকবাড়ী পাৰ বেলেগ গাড়ী যাব লাগিব হেফালে হেটো সাইডত অকণমান ওয়েট কৰো না কি ক ফাইনালি মই এটা এয়ারপোর্টৰ আহি পালো আপোনালোকে চাব পাৰে মোৰ পিছফালে এই পেদেশক এইপিনে এয়ারপোর্ট হয় এয়ারপোর্টৰ আহি পালো তাৰ পিছত টাইম আছে বহুত সংকালকে মই আহিলো মানুহটো নিবলৈ এতিয়া ওয়েট কৰো না কি ক আপোনালোকক অকণমান এয়ারপোর্টৰ দেখাই দিওঁ ৰবা বহুত মানে বহুত ফাষ্ট এডভান্স আহি গলো মই বহুত সংকালে আহি গলো এতিয়া বহুত টাইম ৰখি থাকিব লাগিব অলপ কোনোবা চাইডত যাই দিনে কিবা এটা খাই লওঁ আৰু একো খোৱা নাই তাৰপিছত আপোনালোকক এয়াৰপোৰ্টত অকণমান দেখাই দিওঁ ৰবা দেই চাওক অকণমান ইয়াতে বহি দিনে অকণমান পুৰি খাই লওঁ ৰবা এইটো মই বৰ্তমান ইয়াতে বহি আছোঁ এয়াৰপোৰ্টত চাওক আপোনালোকে এইটো চাইডে মানুহ আৰু এইটো চাইডে মানুহ আৰু এটা কথা মন কৰিব বহুত ডাঙৰ এখন ফেন লাগি আছে চাওক এইটো বম ডাঙৰ ফেন লাগি আছে এতিয়া মই এয়াৰপোৰ্টৰ পৰা আহিলোঁ ঘূৰি এই লৈ আনিলোঁ ইয়াক তাৰপাছত এতিয়া যাই আছোঁ আইচবিডিলৈ আইচবিডিত গাড়ী উঠাই পঠাম তেতিয়াহ'লে ব'লক মোৰ লগত